খুব টান পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল চাও সঞ্জীৱ বৰগোহাঁইলৈ। আজি মোৰ হাতত আহি পৰিছে বৰ্তমান সামাজিক মাধ্যমত যথেষ্ট বিতৰ্ক থকা কুইন ভৰালীৰ এখন চিঠি। হয়, আপোনালোকে ঠিকেই শুনিছে, কুইন ভৰালীয়ে নয়নীলিম দালৈ দি পঠিয়াইছে এখন চিঠি। আহকচোন তেন্তে এই চিঠিখনতনো কি লিখা আছে আমি তাকেই শুনো। নমস্কাৰ, মই কুইন ভৰালী। আপোনালোকৰ সন্মুখত কিছু কথা ক'বৰ বাবে চাও সঞ্জীৱ বৰগোহাঁই ইউটিউব চেনেলৰ যোগেদিয়েই নয়নদালৈ লিখিলোঁ এখন চিঠি। মৰমৰ নয়নদা, আপুনি হয়তো কুশলে আছে, মোক আপুনি নিশ্চয় চিনি পোৱা নাই। মই কুইন ভৰালী। আজিৰ পৰা দুবছৰ আগত এটা মিউজিক ভিডিঅ'ত চিনাকি হৈছিলোঁ যে, সেই লাজুকীয়া ছোৱালীজনী মই। আপোনাৰ হয়তো মোৰ ওপৰত বহুত খং উঠি আছে নহয় জানো, সেয়া মই বুজি পাইছোঁ। কিছুমান সামাজিক মাধ্যমৰ ব্যক্তিসকলৰ বাবে সত্য কথাখিনি আজি তল পৰি চাৰিওফালে বিয়পি পৰিছে অসত্য কথাবোৰহে। আপুনি এজন সৎ নিকা সাহসী ব্যক্তি, ইয়াৰ উপৰি আপোনাৰ অভিনয়ে অসমবাসীৰ মনত যেনেকৈ স্থান ল'লে তেনেকৈ মোৰ হৃদয়তো আপুনি স্থান ল'লে এজন প্ৰেমিক হিচাপে। মিউজিক ভিডিঅ' বনাবলৈ যাওঁতে প্ৰথম দেখা পোৱা নয়নদা কেনেকৈ মোৰ হৃদয়ত এজন প্ৰেমিক হিচাপে থিতাপি ল'লেহি সেয়া ময়ো নাজানো। মোৰ মনৰ মাজত সোমাই থকা মানুহজনৰ লগতো মোৰ কথা পাতিবলৈও ভয় হৈছিল। তথাপিও মিউজিক ভিডিঅ'ৰ কথা পতাৰ চলেৰে তেখেতৰ লগত মনৰ কথাবোৰ ক'বলৈ চেষ্টা কৰিছিলোঁ, কিন্তু তেখেতক বুজাবলৈহে মই সময় নাপালোঁ। তথাপিও মই তেখেতক মোৰ মনৰ মাজতে আলফুলে সোমোৱাই থ'লোঁ এজন প্ৰেমিকৰ স্থানত। লাহে লাহে মোৰ মন অশান্ত হৈ পৰিল তেখেতৰ অসহযোগিতাত। তেনে সময়তে তেখেতৰ ছবি বন্ধু প্ৰচাৰৰ উদ্দেশ্য আগত ৰাখি তেখেতৰ লগত প্ৰচাৰৰ উদ্দেশ্যে আহিলোঁ, কিন্তু মোৰ মনৰ উদ্দেশ্য আছিল তেখেতক মোৰ স্বামী হিচাপে পোৱাৰহে। আৰু যেতিয়া তেখেতৰ মাতৃৰ মুখত শুনিলোঁ, মানে নয়নদাৰ বাবে ছোৱালী বিচাৰি থকা যিটো ভাইৰেল ভিডিঅ' আৰু লগতে 16 ডিচেম্বৰৰ কথাটো, এই কথাবোৰ শুনি মোৰ মন একেবাৰেই অশান্ত হৈ পৰিল। এইবোৰ শুনি শুনি মোৰ মন মগজু অস্থিৰ হৈ পৰিল। তেখেতক ইমানেই ভাল পাই পেলালোঁ যে মই তেখেতৰ ফটোখন বা তেখেতৰ কৈ যোৱা কথাবোৰ নুশুনাকৈ এদিনো থাকিব নোৱাৰা হ'লোঁ। আৰু কি কৰোঁ কি নকৰোঁ কৰি শেষত ফেচবুকতে এনেকৈয়ে কৈ দিলোঁ। আচলতে মই তেখেতক বদনামী কৰিব বিচৰা নাই, মই তেখেতক বহুত ভাল পাওঁ। 1.5 বছৰে তেখেতক লৈ মই দেখিবলৈ লৈছোঁ সপোন। তেখেতৰ প্ৰেম সাগৰত মই উটি গ'লোঁ। নয়নদা, আপোনাক মই বহুত ভাল পাওঁ, নোৱাৰোঁ আপোনাৰ অবিহনে থাকিব, নোৱাৰোঁ আপোনাৰ অবিহনে মই জীৱনটোৰ কথা ভাবিব। আপোনাৰ কথা এনেকৈ কোৱাৰ বাবে মোক ক্ষমা কৰি দিব, মই আপোনাৰ হৈ থাকিব বিচাৰোঁ, ভণ্টি হৈ নহয়। আপুনি অনুগ্ৰহ কৰি মোক গ্ৰহণ কৰক, আপুনিতো বিশাল হৃদয়ৰ গৰাকী, এজন দুৰ্দান্ত প্ৰেমিক, পাৰিব মোক আপোনাৰ হৃদয়ত স্থান দিব। মই আপোনাৰ হাতত হাত থৈ আগুৱাব বিচাৰোঁ জীৱনৰ বাকী থকা সময়বোৰ। আপোনাৰ বাবে মই বাট চাই ৰ'ম, আৰু অসমবাসী ৰাইজ কৰজোৰে আপোনালোকক অনুৰোধ কৰিছোঁ, নয়নদা আৰু মোৰ মাজত চলি থকা এই কথাবোৰক লৈ আপোনালোকে বিতৰ্কৰ সৃষ্টি কৰি তেখেতৰ মনত আৰু আঘাত নিদিব। শেষত নয়নদালৈ পুনৰ মৰম যাচি মোৰ এই চিঠিখন ইমানতে সামৰণি মাৰিছোঁ। ইতি আপোনাৰ মৰমৰ কুইন ভৰালী। বন্ধু বান্ধৱীসকল, আপোনালোক সকলোৱে গম পাই হয়তো নয়নীলিম দা আৰু কুইন ভৰালী নামৰ এগৰাকী যুৱতীৰ সৈতে বৰ্তমান ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ আছে এটা টপিক। হয়, এই টপিকটোৰ ওপৰতে মই আপোনালোকৰ সন্মুখলৈ লৈ আহিলোঁ কুইন ভৰালীৰ এটা মনৰ কিছুমান কাল্পনিক কথা। হয়, এয়া সম্পূৰ্ণ চিঠিখন কাল্পনিক। যদি এই চিঠিখন আপোনালোকে শুনি ভাল পালে তেন্তে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰৰ লগতে চেনেলটোত যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব। তেন্তে পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই চাও সঞ্জীৱ বৰগোহাঁই আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছোঁ। ৰং বয় বয় জয় আই অসম।